হয় আমি পুনৰ আহিম আপোনাৰ ওচৰলৈ মৰিগাঁৱৰ মাছৰ বজাৰ আমি দেখুৱাম কিন্তু এই মুহূৰ্তত আন কিছু খবৰ লৈ আহিছোঁ কিছু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সম্ভৱতঃ কাজিৰঙাত এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ নীলোৎপল বৰাৰ সৈতে এনগাঁৱৰ পৰা নীলোৎপল কাজিৰঙাৰ কিছু খবৰ আমি লাভ কৰিছোঁ নীলোৎপল হয় গীতাশ্ৰী মই বৰ্তমান কাজিৰঙাত উপস্থিত আছে উপস্থিত নাই মই নগাঁও বৰবজাৰত উপস্থিত আছোঁ আৰু বৰবজাৰত আমি মাছৰ বজাৰ দেখুৱাম আৰু আমি দেখুৱাই আছোঁ বৰ্তমান যে ইয়াত যি আমি পুৱাৰ পৰা দেখুৱাই আছোঁ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে আৰু আমাৰ লগত গৌৰী আছে নগাঁও জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু গৌৰী মাছ কিনিবলৈ আহিছে মাছ গৌৰী ল'লানে নাই কিনিব আহিছে ল'মহে মাছ কেনেকুৱা মাছৰ দাম কেনেকুৱা মাছৰ দাম বাঢ়িছে যথেষ্ট বাঢ়িছে চাইছোঁ যিটো সুবিধা হয় সেইটো ল'ম আৰু ভোগালী বিহু শুভেচ্ছা থাকিলে নিশ্চয় মই মই গীতাশ্ৰী আজি বৰবজাৰত বিশেষ ব্যৱস্থা কৰা হৈছে আপুনি যদি ইচ্ছা কৰে তেনেহ'লে আপুনি চিতল মাছৰ লগত চেলফি উঠিব পাৰে এটা নতুন ব্যৱস্থা কৰা হৈছে আৰু মই দেখুৱাম চেলফি উঠিবলৈ ক'ত মাছ ওলোমাই থোৱা হৈছে মই দেখুৱাম মই দেখুৱাইছোঁ যথেষ্ট ভিৰ বৰ্তমান বাঢ়িছে যদিও বা যথেষ্ট অসুবিধা বা বিভিন্ন ধৰণৰ অসুবিধাৰ মাজত ৰাইজ আছে তথাপিও কিন্তু মই দেখুৱাইছোঁ চেলফি উঠিবলৈ মাছৰ ব্যৱস্থা কৰা হৈছে মই দেখুৱাইছোঁ চেলফি উঠিব লাগিছে ন আপুনি আপুনি যদি মাছৰ লগত চেলফি দিব বিচাৰে তেনেহ'লে এইটো গীতাশ্ৰী দেখুৱাইছোঁ অঁ মাছৰ লগত চেলফি দিব পাৰে অঁ কিমান আছে এইটো ওজন এইটো ওজন 12 কিলো 12 কিলো ওজনৰ চিতল মাছৰ সৈতে চেলফি দিব যদি বিচাৰে তেনেহ'লে বৰবজাৰ আহিলে হ'ল আৰু আমি দেখুৱাম আৰু আমি দেখুৱাম বাহু মাছ আছে বাহু মাছ মই মই দেখুৱাবলৈ বিচাৰিম বাহু মাছৰ ডাঙৰ বাহু মাছ আছিলে যদি বিক্ৰী হোৱা নাই এতিয়ালৈকে তেনেহ'লে মই আপোনালোকৰ ইয়াত এটা ডাঙৰ বাহু মাছ আছিলে 12 কেজিজন বিক্ৰী হ'ল নেকি আপোনাৰ ওচৰলৈ আহিম পৰৱৰ্তী বুলি কাটিছে এই মুহূৰ্তত আমি কিছু বিক্ৰী হৈ গ'ল আমি বিদায় ল'ব লাগিব আপোনাৰ পৰা ধন্যবাদ থাকিল নীলোৎপল